নমস্কাৰ, মই ৰাজলক্ষ্মী, মাজবাটত থিয় হৈ আছোঁ। আচলতে এয়া গহপুৰ ইটানগৰ ৰোডৰ মাজবাট। গহপুৰৰ পৰা আহিয়ে যেতিয়া আপুনি ইটানগৰ ৰোডত সোমাব, তেতিয়া প্ৰায় 1 কিলোমিটাৰমান আহিয়ে আপুনি ৰাস্তাৰ সোঁহাতে জাকৈ নামৰ ৰেষ্টুৰাখন পাব। আপোনালোকৰো কেতিয়াবা সুবিধা হ'ব, সোমাব পাৰিব। সুস্বাদ্য খাদ্যৰ লগতে সুন্দৰ এক পৰিৱেশ লাভ কৰিব পাৰিব। ইয়াত অকণমান শান্তিৰে বহি যাব পাৰিব কেতিয়াবা যাত্ৰা পথত। চাওকচোন কি সুন্দৰ পৰিৱেশ ইয়াৰ। এয়া হৈছে জাকৈ। জাকৈ অসমীয়া অসমীয়া লগা এটি নাম নহয় জানো? চাওকচোন কি ধুনীয়া পৰিৱেশ ইয়াৰ। এইখিনিতে সন্মুখতে এটা আছে ধুনীয়া পুখুৰী, তাৰ ওপৰৰে নিৰ্মাণ কৰিছে এখন বাঁহৰ সাঁকো। ইয়াতে ধুনীয়া ফটো উঠিব পাৰি। মই বহুত ফটো উঠিলোঁ, সেইকাৰণে কৈছোঁ। আৰু এই পথেদি সুন্দৰকৈ সোমাই যাব পাৰে জাকৈ ৰেষ্টুৰেণ্টলৈ। আৰু এয়া পুখুৰীৰ পাৰে পাৰে ধুনীয়া ধুনীয়া ৰং বিৰঙী পাত ফুল লগাই থৈছে। এতিয়া মই সেই বাঁহৰ সাঁকো ৰাস্তাৰে নগৈ তাৰ কাষেৰে, আচলতে 3টা বাট আছে তেওঁলোকৰ ঘৰৰ লগতে জাকৈখন হোৱাৰ বাবে। এইফালে এইটো হৈছে ঘৰৰ ৰাস্তা আৰু মাজেদিও এটা আছে। মই এতিয়া মাজৰ বাটটোৰে গৈ আছোঁ আৰু ইয়াতে অতিথিসকল আহিলে বহিব পৰাকৈ সুন্দৰ কটেজ আছে, বাঁহেৰে নিৰ্মিত। এইবোৰ টকৌ পাত, এয়া সুন্দৰ পৰিৱেশ উপভোগ কৰিবৰ কাৰণে যিমান থলুৱা বস্তু ব্যৱহাৰ কৰি পেলাই বনোৱা হৈছে। আৰামত আপোনালোকে বহি সাজ ধুনীয়া ভাত খাই যাব পাৰে। বৰ্তমান কোনো নাই, কাৰণ একে পুৱাৰ সময়। আমি ইতিমধ্যেই আহি ব্লগটো বনাওঁতে কেৱল দেৰি হ'ল। আমি ইতিমধ্যে ইয়াত থাকি ইয়াৰ আহাৰ গ্ৰহণ কৰি ধুনীয়া ধুনীয়া ফুল আছে আৰু ইয়াৰ ভিতৰৰ পৰা ৰাস্তাৰ পৰিৱেশটো হৈছে। এয়া আহক সোমাই যাওঁ জাকৈলৈ। এইখনেই হৈছে জাকৈ। কৈছোঁ অতিথিসকল এতিয়াও আহি পোৱা নাই, কটেজত বুক কৰোঁ কোনোবা আছে অতিথি। ইয়াতে যদি কেতিয়াবা আপোনালোক আহে তেতিয়াহ'লে আগতীয়াকৈ কটেজ বুক কৰিবলৈ বা যিকোনো খাদ্যৰ জুতি ল'বৰ কাৰণে আগতীয়াকৈ ফোন কৰি ল'ব পাৰিব। ইয়াতে ফোন নম্বৰ দিয়া আছে ৰুদ্ৰসাগৰ জাকৈ স্বত্বাধিকাৰী। তেতিয়া আপোনালোকৰ সুবিধা হ'ব। আৰু ইয়াৰ পৰা ওলাই যাওকচোন, দেখুৱাম ইয়াতে ৰাতি থাকিব পৰা ব্যৱস্থাৰে সুন্দৰ কটেজ আছে, দুমহলীয়া কটেজ। আৰু এইফালেও আছে বাঁহৰ পকাৰ বেলেগ বেলেগ কটেজ আছে ইয়াতে। গতিকে কেতিয়াবা যাত্ৰা পথত যদি ভাবে ইয়াত এৰাতি কটাই যাওঁ, তেতিয়াহ'লেও আহি এৰাতি কটাই যাব পাৰিব। মই ইতিমধ্যে দেখাই দিয়া ফোন নম্বৰটোত যোগাযোগ কৰি পেলাই আগতীয়াকৈ বুকিং কৰিব পাৰিব।